কোন হই আহিলা, ও কোন হই বাহিলা, যুগলত কথা মরণ দই মরণি থাকিলে এ খালি দলালৈ পইচা দিব যাবানে ও অনীতি ৰহে তইলাওতে মিচিকিয়া হাগিলৈ তোমাৰে ঐ কাৰণে মৰণুৱা চুতীয়া এ তোমাৰে ঐ কাৰণে মৰণুৱা চুতীয়া ঐ সঁচাকৈ সুধিছো ও অনীতি ৰহে তই যাবানে নোযোৱা কারণে মরমুয়া সুতিয়া এ তোমারে ওই কারণে মরমুয়া সুতিয়া এ সঁচাকৈ সুধিছো ও অনীতি ৰহে তই যাবানে নোযোৱা দিব ভঙ্গী হবলৈ কৈ নদাদে ঐ যান পাৰি দিম দলিচা বাবুৰ মাজতে ঐ যান ভাগৰি দিবা তোমাৰে ঐ কাৰণে মৰমুৱা চুতীয়া এ তোমাৰে ঐ কাৰণে মৰমুৱা চুতীয়া এহে সঁচাকৈ সুধিছো অ অনীতি ৰহে বহুত ধুনীয়া, তোমাৰ বাৰ্থডে লৈ আকৌ শুভেচ্ছা থাকিল দেই, বহুত ধন্যবাদ থাকিল।